এইফালে আমাৰ এগৰাকী আলহী আজি যাবলৈ ওলালে দেই, আজি নেক্সট ডে হয়, কালি আহিছিলেহে, আজি যাব হ'লেই মানে একদম, আদিটো পুৰা খং, এই যোৱা যোৱা মোৰ লগত কথাই নাপাতো, আদি গ'লো, আকৌ সোনকালে আহিম, আকৌ আহিম আহিম বুলি কৈছে, আহিম নাজানো আৰু, ইমানকণমান আশা এটা ৰাখি থৈছোঁ আৰু মই মানে, বহুত বেছিও আশা কৰি থকা নাই, কিন্তু মানে ভাল লাগিলেহেঁতেন থকাহেঁতেন, একো ফুৰাবলৈকে নাপালোঁ, বৰপথাৰত ফুৰাবলৈকে নাপালোঁ, ভাবিছিলোঁ আজি ফুৰিবলৈ যাম ক'ৰবাত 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 ৰুমটোতে সোমাই থকা হ'ল অকল আকৌ আহিম নহয় তেতিয়া ফুৰিম কালি আহি সন্ধিয়াই হ'ল ৰাতিটো থাকিলে আৰু অকল আজি দিনটো তেনেকে ৰুমতে গ'ল আৰু সেয়া ইমান গৰম ওলাই যাবলৈ আগবেলা নগ'লো মানে বাই বাই তেতিয়াহ'লে বাই বাই আলহীক আগবঢ়াই দিলো এগৰাকী আলহী আছে কাইলৈ যায় বাইদেউ মই দিম নাই আকৌ যাবলৈ ওলাই যাব এতিয়াই গ'লে আদি এইটো খেদিলে যোৱা এতিয়াই যোৱা মোৰ লগত কথাই নাপাতো খেদিলে মোৰ কিমান দিনৰ হেৰি হয় সেইটো আমাৰ উৎপাত কৰিছে ফিটা চিটা ফিটাডাল ক'ৰবাত পেলাই থৈহিলে দেই গৈ পেলাই হে গাইজ আৰু এইফালে একদম আলহীটো এগৰাকী গ'লেই আকৌ এতিয়া আমি দুজনীহে আছোগৈ আৰু আমাৰ মানে এগৰাকী আলহী আছেগৈ ভাবিছোঁ অকণমান বৰপথাৰ টাউনখনকে ফুৰাই আনোগৈ কিন্তু দেখুৱাম ময়ো বেলেগ ফুৰাবলৈ ক'বলৈ ময়ো বিশেষ তেনেকৈ একো চিনিয়ে নাপাওঁ নিজে সেইটো কাৰণে আজি মানে বজাৰৰ বাৰ ন ত' বজাৰখনো চাব বাকী অকণমান টাউনলৈও যাম অকণমান দেখুৱাই আনোগৈ আৰু তাইকে ফুৰাই মেলি আনোগৈ মানে তাৰপিছত আপোনালোকেও চাই থাকিব অকণমান মাজে মাজে আপোনালোককো দেখুৱাম কিনো ফুৰাওক কিনো একোৱে নাই বাৰু তথাপিও আৰু ন বজাৰখনকে ঘূৰিম আৰু সেয়াই চাই থাকিব আৰু এইফালে একদম কাপোৰ চাপোৰ চব মেলি থৈ দিছোঁ এইডাল আনিলোঁ দেই এইডাল ভালকৈ দেখুৱাম বাৰু আৰু এতিয়া টাউনৰ পৰা দুজনীলৈ দুটা স্পৰ্টিং আনিলোঁ এনেকুৱা ডাঙৰ ডাঙৰ অকণমান মানে এনেকৈ লুজকৈ পিন্ধে যে ভাল লাগে ন দেখিবলৈ নিচিও বানি তাৰপিছত সেই এনেকুৱা দুটা আনিলোঁ এটা এইটো দেখাই দিয়া জানমণি মেলি পেলাই দেখাই দিয়া এইটো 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 মই মানে মোৰ কাৰণে আনিছোঁ এইটো অকণমান চাইজটো সৰু অঁ সেইটো আৰু এইটো হ'ল জানমণি জানমণিৰ কাৰণে এইটো আনিছোঁ এইটো অঁ এইটো ফান লিখা আছে এইটো কেনেকুৱা লাগিছে ক'ব আৰু এইকেইটা দেখাই দিয়া আৰু এইফালে দুটা হাফ পেণ্ট অনা হ'ল জানমণিক দিছোঁ গিফ্ট এটা এইটো আৰু এটা এইটো মানে ঘৰত পিন্ধিবৰ কাৰণে আৰু দিছোঁ এইকেইটা আৰু এইফালে আমাৰ নিক টাই হেল্ল' কৈ দিয়া কিমান বস্তু আনিলোঁ এইয়া জানমণি দেখাব দেই এইফালে ফুলৰ টাব আনিলোঁ গম পায় আপোনালোকে মই ফুল ৰুই কিমান ভাল পাওঁ আৰু খৰাহী এটা আছে অঁ এইটো অকণমান কিবা মানে থ'বলৈ লৈ আহিছোঁ ইমান ভাল বস্তু যদি যিকোনো বস্তু থ'বৰ কাৰণে ভাল ন এইটো কালাৰটো ধুনীয়া এইটো লৈ আহিছোঁ কালাৰটো বিছ টকা নে কেইটকা লৈছে এইকেইটাতো বিছ টকীয়া বাৰু টাবকেইটা আৰু সেই মেইন বস্তুকেইটা দেখাই দিয়া আকৌ মেইন বস্তু আনিছোঁ দুখন বিচনী বিচনী দুখন লৈ আহিছোঁ এনেই আৰু কেতিয়াবা লাগে দিয়কচোন পটককৈ বোলে লাইনটো বোলে গুচি গ'ল হয় নাই গৰমত থাকিব নোৱাৰিলে একদম আৰু লাগে বা গৰম বাহিৰত কেতিয়াবা বহিবলৈ হ'লেও তেতিয়া বিচনীখন হাতত লাগে বাকী সেইকেইটাই আৰু সেইকেইটাই আৰু বজাৰ আপোনালোকক বস্তু এটা দেখাবলৈ আছে দেখাই যাম দেই এদিনা ঘৰৰ পৰা আনিছিলোঁ বস্তু কেইটামান মানে ঘৰতে মানে সোমাওঁতে আৰু পটককৈ বোলে বস্তু কেইটামান লৈ যাওঁ মনত পৰোঁতে সেইটো কাৰণে কি আনিছোঁ দেখাই লওঁ দেই এইকেইটা এইয়া ফুল আনিছোঁ এটা এইটো এইটো মানে এনেকৈয়ে উঠাই লৈ আহিলোঁ আগতে মই এনেকৈ কৰি ৰুমত থৈ দিছিলোঁ তাৰপিছত এই মানি প্লেণ্ট আনিলোঁ তাৰপিছত ইয়াৰ আনিছোঁ এইবোৰ মানে আনি এতিয়া পানীতে মানে এনেকৈ জীয়াই থৈছোঁ ডিছপ'জেল গিলাচতে জীয়াই থৈছোঁ আৰু দেই এনেকৈ কৰি পেলাই এইফালে আৰু ইয়াতো আছে দুটা বেলেগ বেলেগ এইকেইটা কিনো নাম চাম বাৰু নাজানো দুটা আছে এটা এইটো এটা এইটো আৰু এটা এইটো যিটো মানে হেঙিং টাইপত ৰাখে যে এইটো আৰু এটা এইটো আৰু ইয়াত আছে মানি প্লেণ্ট নেক্সট আছে এটা লাকি বেম্বো
নাই দিয়া মানে পিছফালৰ এই খিৰিকীখনৰ ওচৰতে অকণমান বতাহ চতাহ পাই থকাকৈ সেইখিনিতে থৈ দিছোঁ বেচিনটো ছাইডতে। বৰষুণ দি আছে, বাকী মানে আজি এতিয়া তাপ যে লৈ আহিছোঁ সেইটো কাৰণে মানে আনিছোঁ। ভাবিছোঁ চাগে তাপ চাপ আনিছোঁ, ফুলেই নাই দেখোন, ক'ৰবাত তাপনো কেলৈ আনিছোঁ হয়নে? তো সেইটো কাৰণে মানে ফুল মানে ফুল সেইদিনা মই কালি ঘৰৰ পৰাই লৈ আহিছিলোঁ, তাপতে পাই পেলাই আকৌ যাম ঘৰলৈ। চ' তেতিয়া লৈ আহিম, বৰসভা আছে, বৰসভাত গৈ আছোঁ আকৌ ঘৰলৈ, তেতিয়া আকৌ মানে যি পাৰোঁ আকৌ আনিম আৰু। বাকী এইখিনি এতিয়া ৰুব লাগিব, আৰু আলহী আহিলে মাংস লৈ আহিছোঁ, চিকেন আছে এতিয়া থৈ দিছোঁ এনেকৈ ঢাকি। বেকাৰীৰ পৰা বিস্কুট আনিছোঁ, এইটো খাবলৈ বিৰাট টেষ্টি, বাটাৰৰ হয়, এয়া আনিলোঁ। হেই গাইজ, আৰু একদম পাকঘৰলৈ আহিছোঁ এতিয়া, প্ৰায় 9টামান বাজিলে আৰু। এইফালে পিঁয়াজ কাটি ল'লোঁ, আলু কাটি লৈছোঁ, চিকেন বনাম এতিয়া মই, আৰু এইফালে আদা নহৰু পেষ্ট লগতে আছে, এইফালে জলকীয়া, কেঁচা জলকীয়া ধুনীয়া কাটি লৈছোঁ, সেইটো আছে চিকেন। এইফালে মই বনাম, কালিতো আদিয়ে বনালে, আদিয়ে কালি পৰ্ক বনালে, সকলোকে খোৱালে আলহীক, আৰু আজি মই বনাম চিকেন। চাই থাকিব, অকণমান দেখুৱাম আৰু মাজে মাজে, ফল মানে ৰেচিপি নিদিওঁ, ৰেচিপি শ্বেয়াৰ নকৰোঁ, নৰ্মেল এনেই এনেকৈ বনাম আৰু। বিলাহী কাটিবলৈ আছেই বাৰু, বাকী চাই থাকিব মাজে মাজে। আলহীয়ে অকণমান হেল্প কৰি মেলি দিলে আৰু, আদা নহৰুখিনি তাই পিছে হেৰি কৰি দিলে, মানে কাটি মেলি পিচি কৰি দিলে আৰু। মই মানে আলু পিঁয়াজ কাটিলোঁ, এতিয়া বিলাহী কাটি আছোঁ, বাকী বনাই লওঁ আৰু। আদি আহিব হৈছে মানে 10টা বজাত বন্ধ কৰিবহে আৰু, বন্ধ কৰি মেলি আহালে অকণমান টাইম হ'বও দিয়কচোন, গতিকে চাই থাকিব। দেখাই দিয়া তোমাৰ নিউ বেল্টটো দেখাই দিয়া আকৌ, এইডাল এইয়া পিংকি পিংকি হৈ আছে, একদম পূৰা পিংকি পিংকি হৈ আছে, এইয়া বহুত ধুনীয়া হয় ন চেমি, বহুত ধুনীয়া। এইফালে ঘূৰা, খং নকৰি, খঙেই উঠে তাৰ আকৌ, এইডাল এইডাল নিউ বেল্ট কৈ দিয়া, মোৰ নিউ বেল্ট কেনেকুৱা লাগিছে ক'ব, তোমাৰ জিভা কালাৰৰ লগত মিলি গৈছে একে হয়নে, একেই চাইছে চোৱা, সি গম পাই তাৰ কথা যে কৈ আছো কিবা এটা, আমাৰ ৰবলে নাই, মই এইটোৱে দিওঁ আৰু, এইটো ডাইলগ থাকে, ভাত খোৱা মই ৰব নোৱাৰিব। এতিয়া আমি ভাত খাবলৈ লৈছোঁ দেই, 12টা বাজি গ'ল, দেৰিয়ে হৈছে, কিমান মানে অহা দেৰি কৰিলে, কালিতকৈ বাৰু সোনকাল, কালিতো 2টা বাজিলে মোতে মোতে ন, আৰু আজিৰ আমাৰ ৰুমত আৰু এজন আলহী আহিছে, আলহীজনক দেখাই দিছোঁ, এইফালে ৰণদীপ, মোৰ ব্লগত আগতে আছে বাৰু অকণমান, ওলাইছে ক'ৰবাত, অঁ এবাৰ ওলাইছিলে, আৰু দেখাই দিছোঁ আৰু। এতিয়া মানে আদি আৰু সেই ৰণদীপ একেলগে আহিছে, ভাইটি হয় আমাৰ, আহিছে আৰু, বাকী খাই লওঁ এতিয়া ভাতটো, বেছি লেকচাৰ দি নাথাকোঁ খোৱা টাইমত, চবেই খালেই মই ভাগি আছোঁ। মৰ্ণিং, আজি নেক্সট ডে, আজি নেক্সট ডে হ'ব, আহিছে কিবা এটা ক'বলৈ আদিত্য ফুকন, কৈ দিয়া, লাগি আছে পায়,
গেলামাল দোকানত দৰব পায় বেছি লেকচাৰ অ হেতু বা কথা হলি দৰব কোন পায় না জানো বুলি কবলে কোৱাই নাই মই না জানো বুলি হে এ সেমি দৰব আনি বুলি কৈ আছো যে হেতু আপোনালোকে চাই লওক দেই কেতিয়াই কলো মই আনি বুলি নাই না মোক কৈ আছে দবা মই বোলো মই নাজানো ন কি দৰব আনিব লাগে কেনেকে সেনেকে কৈছো বোলে অঁ দৰব বোলে ক'ত পাই বোলে তুমি এটা কাম কৰো সেই কালিয়ে হেৰি কৰি থোৱা টকা গৈছিলো অকণ চাফা কৰি লৈছো যে অকল মানুহজনী এতিয়ালে নাই হব যোৱা যোৱা তুমি মোক ভিডিঅটো বৰবাদ দিব নালাগে যোৱা পানী বাল্টিং লৈ যাবলা মই যাওঁ আজি ৰাতিপুৱাৰ একদম নিৰামিষ আলহীৰ কাৰণে আজি নিৰামিষ থালি বোলে ভাত ভুজি জলকীয়া আচাৰ এইবোৰ চালাড দিছোঁ তিয়ঁহ আৰু পিঁয়াজ এই পটল ফ্ৰাই কৰি দিলোঁ আৰু এইফালে দালি বনালোঁ ধুনীয়াকৈ সেয়াই আৰু আজি একদম সন্ধিয়া সন্ধিয়া মানে সন্ধিয়া হোৱা নাই আৰু পোহৰে হৈ আছে বাৰু পাঁচটামান বাজিছে এতিয়া আৰু এতিয়া আমি দুইজনীয়ে খাবলৈ লৈছোঁ মেগী ভাত মানে আমি দেৰিকৈ খাইছোঁ দুটামান বজাত চাগে ভাত খাইছোঁ সিহঁতৰ পিছত এতিয়া বোলো ভাত খাবলৈ মন নাই যোৱা তাইও কৈছে আৰু সেইটো কাৰণে মানে আমি মেগীকে খাওঁ বুলি ভাবিছোঁ আৰু বনালোঁ মেগী আৰু লগত চাহ বনাই লৈছোঁ আৰু বিস্কুট তেনেকৈ কিবা কিবি লৈছোঁ দেখুৱাই লৈছোঁ আপোনালোকক দেই এইফালে মেগী বনালোঁ আৰু এই তাইৰ কাৰণে এয়া চাহ লাল চাহ ধুনীয়াকৈ লৈ লৈছোঁ এইফালে কেটচআপ লৈ লৈছোঁ আৰু এয়া মোৰ চাহ এইফালে মেগী এয়া বিস্কুট লৈ ল'ম হৈ গ'ল এয়া আমি দুজনীয়ে খাবলৈ লৈছোঁ আৰু এতিয়া মেগী খাবলৈ লৈছোঁ দুইজনীয়ে মানে মই মানে হেৰি এইটো কি ভাবিছোঁ কি চেলেঞ্জ ভিডিঅ' বনাওঁ দুইজনীয়ে মই কৈছোঁ তাইৰ কাৰণে লাজ লাগে বোলে সেইটো কাৰণে নবনাই নাই আকৌ কেতিয়াবা আহিব নহয় নেক্সট টাইম তেতিয়া আমি বনাম চবেই মিলি পেলাই চেলেঞ্জ ভিডিঅ' ধুনীয়াকৈ অঁ ভালকৈ পাব তেতিয়া চব প্লেন একদম হৈ আছে ৰেডি হৈ আছে খাই লওঁ দেই কৈ দিয়া আকৌ হেই গাইজ কোৱা আকৌ হেই গাইজ কোৱা হাই নহয় হাইহে কয় আৰু কৈ দিয়া ক'লৈ আহিছা কোৱা আকৌ কিবা এটা কোৱা অঁ ৰাস্তালৈ খোজকাঢ়িবলৈ আহিছোঁ আমি আলহীবাক ফুৰাবলৈ আনিছোঁ হয়নে অকণমান উলিয়াই আনিছোঁ আমাৰ আলহীক আৰু মইতো ধৰিব নোৱাৰোঁ ইয়াক কোনো পধ্যে ই ক'ত যাবগৈ নহয় অঁ বহুত পলাব ক'ত পলাব ভগৱান জানে তাত ইমান জোৰছে টানে নহয়